বিপদ অনিবার্য গাদ্দার কংগ্রেসী বিধায়কর 2026 বিধানসভা নির্বাচনত টিকেটর পৰা বঞ্চিত হব কংগ্রেসত থকা ছদ্মবেশী বিজেপি বিধায়ক সুনিয়া রাহুল লৈ প্রস্তাব প্রেরণ অসম কংগ্রেসর মানে দলীয় টিকেটৰ পৰা বঞ্চিত কৰি নাৰাখে অসুবিধা হব আনকি 2-3 সপ্তাহৰ ভিতৰতে ক্রস ভোটিং কৰা কংগ্রেসীক বিহা হব কঠোৰ শাস্তি গাদ্দার কংগ্রেসীক চিনাক্ত কৰিবলৈ গঠন কৰা হল বিশেষ তদন্ত কমিটি আমাৰ প্ৰয়াস হে কি 2-3 হফ্তো কে অন্দৰ অন্দৰ হম ইসকো পুৰা কৰ পাঙ্গে 3-4-5 এমএলএজ নে ক্রস ভোটিং করা হ্যায় উসকে উপর স্ট্রিক্ট কারওয়াই করি জায়েগি উসকে উপর হমনে এক কমিটি বানাই হ্যায় আর উসকে উপর হম পুরি যাঁচ কর কর কিসি কো শক কে বিনা পর নহি উসকি পুখতা যাঁচ করকে আর হম উসকে উপর কারওয়াই করেঙ্গে হয় ক্যামেরার সম্মুখত দমভালি বহুত হল কার্যত কেতিয়া হব সেই আহাতে অপেক্ষারত এতিয়া দলটোর নিষ্ঠাবান নেতা কর্মী কিয়নো গাদ্দার কংগ্রেসের দল চলালে কি পরিস্থিতি হয় অথবা হব সেয়া ভালকৈয়ে জানে দলৰ নিষ্ঠাবান কৰ্মীসকলে যাৰ বাবে ভিতৰত এপিচিচিৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰে ভূপেন বৰাৰ বৈঠক চলি থকাৰ সময়ত ৰাজীৱ ভৱনৰ বাহিৰত কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীৰ হুংকাৰ গাদ্দাৰ কংগ্ৰেছক লগত লৈ দল চলালে উন্নতি নহ'ব বৰঞ্চ অধিক ক্ষতিহে হ'ব কংগ্ৰেছৰ ৰাজীৱ ভৱনত কিছুমান আপোনাৰ আমাৰ দলত থাকি বুকুত থাকি মানে হাতত কামুৰি আছিলে তেনেকুৱা মানুহ আছিলে 100% গাদ্দাৰ কি এইবিলাকক মই কওঁ যে অনাগত দিনত চিনাক্ত কৰি যদি তেওঁলোকক কঠোৰ শাস্তি নিদিয়ে মানে দলীয় টিকটৰ পৰা বঞ্চিত কৰি নাৰাখে তেতিয়াহ'লে ভৱিষ্যত দলৰ কাৰণে আমি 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 দলটোক আমি আগুৱাই নিব মোৰ মই ভাবোঁ ব্যক্তিগত অসুবিধা হ'ব পিছে ৰাণা গোস্বামীৰ দৰে ইয়াৰ পূৰ্বে কেমেৰাৰ সন্মুখত দমফালি মাৰিছিল এ পি চি চিৰ সভাপতি ভূপেন বৰাইও কিন্তু সভাপতি বৰাৰ সেই দমফালি নৰজিল যাৰ বাবে AIUDFৰ প্ৰধান বদৰুদ্দিন আজমলৰ কটাক্ষ অসম কংগ্ৰেছৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ লগতে ভূপেন বৰাক গাদ্দাৰ চিনাক্ত কৰিলে ভূপেন বৰাইহে হ'ব প্ৰথম গাদ্দাৰ এই একো হাত দিব নোৱাৰে হিম্মত আছে নেকি ভূপেন বৰাৰ হিম্মত আছে নেকি সাহস আছে নেকি যদি সকলে ভূপেন বৰা গাদ্দাৰসকলৰ নাম দি দিয়ে মানুহে চবে মিলি কথাৰ হিচাপে ভূপেন বৰাক আখ্যা দি দিব শেষ হৈ যাব তাৰি মামলা কংগ্ৰেছ বিজেপিৰ 2 নম্বৰ টিম বি টিম সেইটোৰ কাৰণে কংগ্ৰেছে যি মাত মাতি আছে সব বিজেপির পক্ষে মাতি আছে এটু আমি দেখি আছে এতিয়া মাত্র অপেক্ষা মাত্র 2-3 সপ্তাহর নে আকৌ নতুন অজুহাতৰ বাবে সাজু হব অসম কংগ্রেস ভিডিও জার্নালিস্ট বিতু মহন্তৰ সৈতে খুব পৰাৰ রিপোর্ট এন্ড আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।